নমস্কাৰ এটা বিশেষ খবৰ লৈ ষ্টুডিঅত মই সৌৰভ গাৰ্গ কেৰালাত নিপা ভাইৰাছৰ প্ৰাদুৰ্ভাৱ এটা ভয়ংকৰ খবৰ কেৰালাত নিপা ভাইৰাছে লৈছে ভয়ংকৰ ৰূপ ইতিমধ্যে নিপা ভাইৰাছ বৃদ্ধি হোৱাৰ পিছত কিন্তু তৎপৰ হৈ পৰিছে কেৰালা স্বাস্থ্য বিভাগ আৰু চৰকাৰে এই ভাইৰাছ সংক্ৰমণ ৰোধ কৰাৰ বাবে কিন্তু যৎপৰিঞ্চিত চেষ্টা কৰিছে যথেষ্ট চেষ্টা চলাইছে আৰু তৎপৰ হৈ পৰিছে কেৰালা স্বাস্থ্য বিভাগ ইতিমধ্যে ৰাজ্যখনত পাঁচজন লোকৰ দেহত যিটো ভয়ংকৰ নিপা ভাইৰাছ আছে এই নিপা ভাইৰাছৰ অৱস্থিতি ধৰা পৰিছে ইতিমধ্যে দুজনৰ মৃত্যু হৈছে ব্যক্তিগত চিকিৎসালয়ত তাৰ পিছতে কিন্তু গোটেই ৰাজ্যখনত এটা ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছে কাৰণ মানুহৰ মনৰ পৰা কভিডৰ যিটো ভয়ংকৰ কভিডৰ সময়খিনি মানুহৰ মনৰ পৰা সেই সময়খিনি যোৱাই নাই তাৰ পিছতে কিন্তু পুনৰ কেৰালাত আহিল নিপা ভাইৰাছ আৰু ইতিমধ্যে আপোনালোকক জনাইছোঁ পাঁচজন লোকৰ কেৰালা ৰাজ্যখনত পাঁচজন লোকৰ দেহত এই ভয়ংকৰ নিপা ভাইৰাছৰ অৱস্থিতি পাইছে ইতিমধ্যে দুজনৰ মৃত্যু হৈছে আৰু যাৰ যাৰ দেহত অৱস্থিতি পাইছে পাঁচজন তাৰ ভিতৰত হৈছে এজন স্বাস্থ্যকৰ্মী ইতি ধৰা পৰাৰ পিছতে কিন্তু কেৰালাৰ যোনটো পিনাৰাই বিজয়ন চৰকাৰ আছে যাৰ চৰকাৰ চলি আছে তেওঁলোক কিন্তু তৎপৰ হৈছে আৰু কেইবাটাও বিশেষকৈ জিলাখনৰ নাম জনাব বিচাৰিছোঁ কেৰালাৰ কাজিকোড় জিলা কেৰালাৰ কাজিকোড় জিলাখনত কিন্তু যথেষ্ট বেছি নিপা ভাইৰাছৰ সংক্ৰমণ পোৱা গৈছে বা দেখা পোৱা গৈছে সেই জিলাখনত যাৰ বাবে জিলাখনৰ সাতটা স্থানক সাতটা অঞ্চলক বা সাতটা ৱাৰ্ডক কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে কেৰালা ৰাজ্য চৰকাৰে বা কেৰালা স্বাস্থ্য বিভাগে কণ্টেইনমেণ্ট জ'ন বুলি ক'লে আপোনাৰ মোৰ মনলৈ প্ৰথমতে আহিব সেই কভিডৰ পাহৰিব খোজা সময়খিনি কিন্তু সেই সময়খিনিত এনেধৰণৰ শব্দ আমি উচ্চাৰণ কৰিছিলোঁ কণ্টেইনমেণ্ট জ'ন কোৱাৰেণ্টাইন ধৰক সেই তেনেধৰণৰ পৰিস্থিতি কিন্তু কেৰালাত এখন জিলাত কেৰালাৰ কাজিকোড় য'ত আপোনাৰ নিপা ভাইৰাছৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ বাবেই কিন্তু তৎপৰ হৈ পৰা দেখা গৈছে ৰাজ্য চৰকাৰখনক আৰু ইতিমধ্যে সাতটা অঞ্চলক কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে আৰু এই কণ্টেইনমেণ্ট জ'নসমূহত কিন্তু বহুকেইটা নিষেধাজ্ঞা যেনেকৈ কভিডৰ সময়ত দিয়া হৈছিল তেনেধৰণৰ নিষেধাজ্ঞা জাৰি কৰা হৈছে আপোনালোকক জনাব বিচাৰিছোঁ কণ্টেইনমেণ্ট জ'নত যিসকল লোক আছে তেওঁলোকক বাহিৰলৈ যাবলৈ দিয়া হোৱা নাই প্ৰথম কথা কণ্টেইনমেণ্ট জ'নৰ পৰা যাতে কোনো লোক বাহিৰলৈ ওলাই যাব নোৱাৰে তাৰ প্ৰতি সতৰ্ক তাৰ প্ৰতি তীক্ষ্ণ দৃষ্টি ৰাখিছে স্বাস্থ্য বিভাগে বা কেৰালাৰ ৰাজ্য চৰকাৰে তাৰ উপৰিও বাহিৰৰ পৰা যাতে কোনো লোক সেই কণ্টেইনমেণ্ট জ'নসমূহলৈ আহিব নোৱাৰে তাৰ ওপৰতো চোকা দৃষ্টি ৰখা হৈছে কাৰণ এইটো সংস্পৰ্শৰ পৰা বিয়পে বা মানুহৰ কাষলৈ গ'লে আপোনাৰ ইজনৰ পৰা মানুহৰ দেহৰ পৰা ইজনৰ দেহলৈ বিয়পিব পাৰে যিটো এটা ভয়ংকৰ কথা যাৰ বাবে কিন্তু সতৰ্ক হৈছে কণ্টেইনমেণ্ট জ'নৰ পৰা কাকো যাবলৈও দিয়া হোৱা নাই কাকো আহিবলৈও দিয়া হোৱা নাই আৰু বিশেষকৈ অত্যাৱশ্যকীয় সামগ্ৰী বিক্ৰী কৰা দোকানসমূহ কিছু সময়ৰ কাৰণে খোলা ৰখাৰ ব্যৱস্থা কৰা হৈছে যাতে মানুহে ঘৰত যিখিনি অত্যাৱশ্যকীয় সামগ্ৰী লাগে সেইখিনি ক্ৰয় কৰিব পাৰে তাৰপিছত জনাইছোঁ পুৱা 7 বজাৰ পৰা বিয়লি 5 বজালৈ এই দোকানসমূহ খোলা ৰখা হৈছে অত্যাৱশ্যকীয় সামগ্ৰীৰ দোকানসমূহ আৰু তাৰ বাহিৰে ফাৰ্মাচী আৰু অন্যান্য যিটো স্বাস্থ্যসেৱাৰ জড়িত যিবোৰ সেৱা আছে সেইবোৰ কিন্তু 24 ঘণ্টা খোলা থাকিব তাৰপিছত জনাইছোঁ যে এই কণ্টেইনমেণ্ট জ'নসমূহত যিসমূহ স্কুল আছে বা যিসমূহ কাৰ্যালয় আছে বেংক আছে অংগনবাড়ী কেন্দ্ৰ আছে এনেধৰণৰ সকলো কাৰ্যালয় প্ৰতিষ্ঠান কিন্তু বন্ধ কৰি দিয়া হৈছে বিশেষকৈ আৰু স্কুলসমূহত আগতেই সিদ্ধান্ত লোৱা হৈছিল যাতে কণ কণ শিশুসকলক এই ৰোগৰ পৰা যাতে বচাই ৰাখিব পাৰি আৰু জনাব বিচাৰিছোঁ এই কণ্টেইনমেণ্ট জ'নসমূহত সামাজিক দূৰত্ব মাস্ক চেনিটাইজাৰ বাধ্যতামূলক কৰা হৈছে যিটো কভিডৰ সময়ত হৈছিল তেনেধৰণৰ নিষেধাজ্ঞা জাৰি কৰা হৈছে আৰু নিপা ভাইৰাছত আক্ৰান্ত হোৱা যিসকল লোক আক্ৰান্ত হৈছে তেওঁলোকৰ সংস্পৰ্শলৈ কিমান লোক আহিছে সেইটোৰ ওপৰত কিন্তু কেৰালা চৰকাৰে যথেষ্ট গুৰুত্ব দিছে আৰু ইতিমধ্যেই তেওঁলোকে জনাইছে কেৰালাৰ স্বাস্থ্যমন্ত্ৰী বিনা জৰ্জৰ কেৰালাৰ স্বাস্থ্যমন্ত্ৰীয়ে জনাইছে যে 706 জন লোক নিপা ভাইৰাছৰ আক্ৰান্ত লোকৰ সংস্পৰ্শলৈ অহা তথ্য লাভ কৰিছে ইতিমধ্যে এটা ভয়ংকৰ তথ্য জনাব বিচাৰিছোঁ পুনৰবাৰ 706 জন লোক কিন্তু নিপা ভাইৰাছত আক্ৰান্ত হোৱা লোকৰ সংস্পৰ্শলৈ আহিছে তাৰে
77 জন লোক কিন্তু হাই রিস্ক ক্যাটাগরি রখা হয়েছে 706 জন যেহেতু সংস্পর্শলৈ হওয়ার তথ্য লাভ করেছে রাজ্য সরকারে কেরালা সরকারে তার পিছত কিন্তু 77 জন লোক মানে 706 জনের ভিতর 77 জন লোক কিন্তু হাই রিস্ক ক্যাটাগরি রখা হয়েছে আর এই লোকসকলক নিজৰ ঘৰতে নিজকে আবদ্ধ কৰি ৰাখিবৰ বাবে চৰকাৰে প্ৰশাসনে অনুৰোধ জনাইছে যাতে তেওঁলোকে কোনো কাৰণত তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা নহোৱালৈকে যাতে তেওঁলোকে বজাৰ সমাৰ বা বিভিন্ন ধৰণৰ সামাজিক যিসমূহ অনুষ্ঠান আছে বা যি বেলেগ বজাৰ সমাৰলৈ গৈ যাতে তেওঁলোকে নিপা ভাইৰাছটো বিয়পাই নিদিয়ে তাৰ প্ৰতি লক্ষ্য ৰাখি সেইসকল লোকক অনুৰোধ জনাইছে যাতে আপোনালোকে নিজৰ নিজৰ ঘৰত থাকক আৰু এনেধৰণৰ কিছুমান যদি কিছুমান চিম্পটমছ দেখা পোৱা গৈছে তেন্তে আপোনালোকে স্বাস্থ্য বিভাগৰ সৈতে বা চৰকাৰৰ সৈতে প্ৰশাসনৰ সৈতে যোগাযোগ কৰক জনাব বিচাৰিছোঁ যে এই যোনখন কাজিকোড় জিলা আছে কেৰালাত তাৰ পূৰ্বেও কিন্তু 2018 আৰু 2011তো কিন্তু এই নিপা ভাইৰাছৰ প্ৰাদুৰ্ভাৱ দেখা গৈছিল বা সংক্ৰমণ দেখা গৈছিল পুনৰ 2023 চনত এতিয়া আকৌ আহিছে এই ঘটনাই কিন্তু চিন্তাত পেলাইছে কাৰণ বিগত 2018 আৰু 21 চনত যি কাজিকোড় যিখন জিলা আছে কেৰালাৰ তাত কিন্তু টোটেল আপোনাৰ 23 জন লোক আক্ৰান্ত হৈছিল পূৰ্বৰ সময়ত আৰু তাৰে 17 জন লোক মৃত্যুমুখত পৰিছিল অতি ভয়ংকৰ তথ্য কিন্তু তাৰ পিছতেই পুনৰবাৰ যেহেতু কাজিকোড় জিলাত নিপা ভাইৰাছৰ প্ৰাদুৰ্ভাৱ দেখা পোৱা গৈছে তাৰ পিছতে কিন্তু তৎপৰ হৈ পৰিছে কেৰালা চৰকাৰ আপোনালোকক জনাব বিচাৰিছোঁ যিটো লক্ষণ আছে নিপা ভাইৰাছত আক্ৰান্ত হ'লে আপুনি কেনে ধৰণৰ আপোনাৰ দেহত কেনে ধৰণৰ লক্ষণ দেখা দিব পাৰে বা কেনে ধৰণৰ চিম্পটমছ আপুনি মই এজন মানুহৰ শৰীৰত দেখা পোৱা যায় জনাব বিচাৰিছোঁ নিপা ভাইৰাছৰ লক্ষণ হ'ল জ্বৰ খুব উঠে আৰু সময়ৰ লগে লগে সেইটো অধিক সংকটজনক হৈ পৰে মানে জ্বৰটো আপোনাৰ বৃদ্ধি পায় যথেষ্ট বাঢ়ি যায় জ্বৰটো প্ৰথম অৱস্থাত আৰু ইয়াৰ ভিতৰতে মূৰৰ বিষ আছে উশাহ নিশাহত কষ্ট পায় কাহ হয় ডিঙিৰ বিষ হয় ডায়েৰিয়া হয় বমি পেশীৰ বিষ আৰু দুৰ্বল হৈ পৰে মানুহজন এইবোৰ হৈছে নিপা ভাইৰাছত আক্ৰান্ত হোৱা লোকৰ লক্ষণ প্ৰথমতে জ্বৰ উঠিব আৰু সেই জ্বৰ ক্ৰমান্বয়ে বৃদ্ধি পাব তাৰপিছত আপোনাৰ কাহ হ'ব বমি হ'ব মাংসপেশীৰ বিষ হ'ব ডায়েৰিয়া আপোনাৰ হ'ব পাৰে আৰু আপুনি অধিক দুৰ্বল হৈ পৰে আৰু শেষত মানুহজন মৃত্যুমুখলৈকে যাব পাৰে বা মৃত্যুমুখত পৰিব পাৰে এনেধৰণৰ কিন্তু ভয়ংকৰ তথ্য আহিছে আৰু এইবোৰৰ উপৰিও চূড়ান্ত পৰ্যায়ত যোনটো চূড়ান্ত পৰ্যায়ত হয় আপোনাৰ মগজুৰ বিভ্ৰান্তি ঘটিব পাৰে বা এনকেফেলাইটিছ ৰোগতো আপুনি আক্ৰান্ত হ'ব পাৰে এইবোৰ হৈছে নিপা ভাইৰাছত আক্ৰান্ত হোৱা লোকৰ লক্ষণ এতিয়া আপুনি আপোনাক জনাব বিচাৰিছোঁ বা আপোনাৰ মনত হয়তো প্ৰশ্ন হ'ব পাৰে যে নিপা ভাইৰাছৰ পৰা নিজকে কেনেকৈ আপুনি বচাই ৰাখিব বা কেনেকৈ আপুনি নিপা ভাইৰাছৰ পৰা নিজকে সুৰক্ষিত কৰি ৰাখিব পাৰে জনাব বিচাৰিছোঁ এতিয়ালৈকে কিন্তু নিপা ভাইৰাছৰ নিৰাময়ৰ কাৰণে কোনো ধৰণৰ ঔষধ ওলোৱা নাই যেনেধৰণে কভিডৰ সময়ত হৈছিলে ভেকচিন নাছিলে প্ৰথম অৱস্থাত নিজকে নিজে কেনেকৈ বচাই ৰাখিব লাগিব আমি মানৱ জাতিয়ে এইটো বস্তু বুজি পাইছিলোঁ যে নিজকে নহ'লে মানৱ জাতি শেষ হৈ যোৱাৰ উপক্ৰম হৈছিল কভিডৰ সময়ত কিন্তু তেতিয়াও কোনো ধৰণৰ ভেকচিন বা কোনো ধৰণৰ ঔষধ বিশ্ববাসীৰ হাতত উপলব্ধ নাছিল আৰু ঠিক একেদৰে এটা নিপা ভাইৰাছৰ ক্ষেত্ৰতো কিন্তু কোনো প্ৰতিষেধক নাই বা ঔষধ নাই এটা প্ৰশ্ন হৈছে যে আপুনি প্ৰথমতে নিজে আপুনি সাজু হৈ থাকিব লাগিব বা নিজে আপুনি নিজে কিছুমান বস্তু চাব লাগিব যে মই এইখিনি বস্তু কৰিব নালাগে তো প্ৰথম কৈছে স্বাস্থ্য বা বিশেষজ্ঞসকলে পৰামৰ্শ দিছে যে মৌলিক সাৱধানতা বুলি যোনটো কৈছে মৌলিক সাৱধানতাটোৰ কথা কৈছে যে নিপা ভাইৰাছৰ পৰা দূৰত থকা কেতবোৰ উপায় আছে এইবোৰৰ কথা হৈছে কি সঘনাই নিজৰ হাত ধুব লাগিব নিজকে পৰিষ্কাৰ কৰি ৰাখিব লাগিব প্ৰথমতে এই বীজাণুৰ পৰা সংক্ৰমণৰ বাবে যিহেতু আমি হাতৰ পৰাই প্ৰথম যিকোনো খাদ্য গ্ৰহণ কৰোঁ বা বেলেগৰ ধৰক যদি আমি হাত মিলাওঁ বা কৰ্মৰ্দন কৰোঁ সেইটো সময়তো প্ৰথমতে আমি হাতখন আগবঢ়াই দিওঁ তো এই কৈছে যে হাতখন নিজৰ হাতখন বাৰে বাৰে ধুৱক বা পৰিষ্কাৰ কৰি ৰাখক ৰোগীয়া যিবোৰ জীৱ জন্তু আছে ৰোগীয়া জন্তু আৰু বিশেষকৈ জনাব বিচাৰিছোঁ যে বাদুলিৰ পৰা এই নিপা ভাইৰাছৰ সংক্ৰমণ হয় লগতে বাদুলি ঘোঁৰা এনেধৰণৰ কিছুমান জন্তু আছে যিবোৰৰ লগত দেহত কিন্তু নিপা ভাইৰাছৰ সংক্ৰমণ বা নিপা ভাইৰাছৰ যোনটো বীজাণু আছে পোৱা যায় আৰু এইকাৰণে কৈছোঁ যে ৰোগীয়া জন্তুৰ সৈতে কোনো কাৰণত সংস্পৰ্শলৈ নাহিব দ্বিতীয়তে বাদুলিৰ বাসস্থান গছ বা জংঘললৈ যোৱা যিহেতু বাঁহৰ তলত বাদুলি থাকে বা তেনেধৰণৰ যিবোৰ অঞ্চলত বাদুলিয়ে ৰাতি আশ্ৰয় লয় সেই অঞ্চলসমূহলৈ যোৱাৰ পৰা নিজকে দূৰত ৰাখক পৰিহাৰ কৰক সেইবোৰ অঞ্চল যোৱালৈ কাৰণ বাদুলিৰ পৰা বিশেষকৈ নিপা ভাইৰাছ বিয়পে বুলি প্ৰথমতেই যিহেতু বিশ্ব WHO জনাইছিলে কাৰণ মালয়েছিয়াৰ এখন গাঁৱত প্ৰথমতে এই নিপা ভাইৰাছটো পোৱা গৈছিলে সংক্ৰমণ পোৱা গৈছিলে আৰু তাত তথ্যত যেতিয়া বিজ্ঞানীসকলে তেওঁলোকৰ নিজৰ অভিযান চলালে বা তথ্য অধ্যয়ন কৰিলে তেতিয়া পোৱা গ'ল যে বাদুলিৰ দেহত এই নিপা ভাইৰাছৰ সংক্ৰমণ আছিল আৰু ফাৰ্ষ্ট মালয়েছিয়াৰ পৰা এইটো হৈছিল এইটো কৈছে যে বাদুলিৰ বাসস্থান
বা বাদুলি থকা গছৰ ওচৰলৈ যাবলৈ মানা কৰিছে। দূষিত যিকোনো বস্তু সেৱন কৰাত বাধা আৰোপ কৰা হৈছে বা নাখাবলৈ বিশেষজ্ঞসকলে ৰাইজক জনাইছে। বাদুলিয়ে কামুৰা যিকোনো ফল খাবলৈ মানা কৰিছে কাৰণ বাদুলিৰ পৰা বিয়পে আৰু সংক্ৰমণ হোৱা নিপা ভাইৰাছত সংক্ৰমিত ব্যক্তিৰ লেলাউতি বা তেজ আজি ধৰণৰ বস্তুৰ সংস্পৰ্শলৈ অহাত কিন্তু বাধা দিছে। এয়াই হৈছে নিপা ভাইৰাছৰ ভয়ংকৰ তথ্য, যিহেতু ভাৰতত ইতিমধ্যে কেৰালাত এই ভয়ংকৰ ৰূপ লৈছে আৰু বিশেষকৈ কেৰালাৰ কাজিকোড় বুলি যোনখন জিলা আছে তাত বৃদ্ধি পাইছে নিপাহ ভাইৰাছৰ সংক্ৰমণ। গতিকে সকলো সাজু হৈ থাকক, নিজকে সুৰক্ষিত কৰি ৰাখক। যিহেতু অসমতো হোৱা নাই কিন্তু এটা গোটেই বিশ্ব ভাৰতত এই কথাটো জনোৱা হৈছে যে যিহেতু বিমান যাত্ৰী আছে, ৰেল যাত্ৰী আছে, বিভিন্ন ধৰণৰ মাজৰ পৰা বিভিন্ন মাধ্যমেৰে দাক্ষিণাত্যৰ পৰা আমাৰ ইয়ালৈ ৰেল আহে বা আমাৰ ইয়ালৈ ফ্লাইট আহে, তেনেধৰণে কিন্তু আহিব পাৰে যেনে কেনেকৈ ক'ভিড আহিছিল। কাৰণ ক'ভিড আহোঁতে আমাৰ ইয়ালৈ যেতিয়া প্ৰথম হৈছিল ক'ভিডৰ প্ৰথম সময়ছোৱাত উত্তৰ পূৰ্বাঞ্চল কিন্তু ক'ভিডৰ পৰা মুক্ত হৈ আছিল, কিন্তু যি প্ৰথম অৱস্থাত হঠাৎ যি 2-3 মানুহ ধৰা পৰিল তাৰপিছত কিন্তু ক'ভিড সংক্ৰমণ বৃদ্ধি পাবলৈ ধৰিলে। ঠিক অনুৰূপ ঘটনা ঘটিব পাৰে ইয়াতো, কিন্তু এইকাৰণে জনোৱা হৈছে যে সকলো নিজকে সুৰক্ষিত কৰি ৰাখক, ক'ভিড নিপাহ ভাইৰাছৰ পৰা নিজকে বচাবলৈ যিমানখিনি পাৰে সিমানখিনি ডক্তৰৰ পৰামৰ্শ মানি চলক।